আখলৰজুতিলৈ আপোনালোকক স্বাগতম জনাইছো এটা নতুন ৰেচিপিৰ সৈতে মই জিমচি পুনৰ আহিছো আপোনালোকৰ ওচৰলৈ আপোনালোকে বাৰু ৰেষ্টুৰেণ্টৰ খানা মিছ কৰিছেনে মই কিন্তু মোৰ অল টাইম ফেভাৰিট বাটাৰ চিকেন বহুত মিছ কৰি আছো জানেনে সো আজি ভাবিলো মই ঘৰতে বনাই খাওঁ বাটাৰ চিকেন ৰেচিপিটো আৰু ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰো ঠিক আছে আজি আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰো আৰু এটা কথা আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়া হলে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যি সকল লোক নতুনকৈ আহিছে মোৰ চেনেলটোলৈ তেওঁলোকে কিন্তু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই আৰু ঠিক আছে বলক আমি দেৰি নকৰো আজি আমাৰ ৰেচিপিটো ষ্টাৰ্ট কৰো এই ৰেচিপিটো মই দুটা ভাগত বনাম প্ৰথমে টিক্কা বনাম আৰু তাৰ পাছত কাৰি বনাম প্ৰথমে আমি চিকেন টিক্কাৰ কাৰণে মেৰিনেশ্যন কৰি লম তাৰ বাবে মই আদা নহৰু পেষ্ট দৈ 2 চামুচ red chili powder garam masala powder halodhi আৰু জুখমতে নিমখ দি ভালদৰে মঠি লৈ এতিয়া আধা ঘণ্টাৰ কাৰণে থৈ দিছো এতিয়া কাৰি বনাবৰ কাৰণে পেষ্ট বনাই লম তাৰ বাবে মই লৈছো দুটা বিলাহী এনেদৰে কাটি লৈছো কাজু লৈছো 10টা কেঁচা জলকীয়া দুটা এনেদৰে কাটি লৈছো নহৰু 5 ফুটা আদা আধা ইঞ্চি আৰু এটা পিয়াজ কাটি লৈছো এতিয়া এখন কেৰাহীত 1 গ্লাস পানী দি এই গুটেইখিনি ইয়াত দি দিছো আৰু লগতে দুখিলা তেজপাত দুটা শুকান জলকীয়া এটুকুৰা দালচিনি এটা ডাঙৰ ইলাইচি আৰু 3টা লং দুটা সৰু ইলাইচি আৰু 1 কিউব বাটাৰ দিছো আৰু সৰু চামুচে আধা ৰেড মিৰ্চ মছলা দি বইল হ'বলৈ দিছো আৰু এতিয়া বইল হোৱাৰ পিছত এইখিনি ঠাণ্ডা কৰি মই মিক্সাৰ জাৰত ভৰাই গ্ৰাইণ্ড কৰি লম এতিয়া মেৰিনেট কৰি ৰখা মাংসখিনি এনেদৰে ফ্ৰাই কৰি লৈছো প্ৰায় 7-8 মিনিট এনেদৰে ফ্ৰাই কৰিব ধ্যান ৰাখিব যাতে সব ফালৰ পৰা চিকেনখিনি ফ্ৰাই হৈ যায় এতিয়া কাৰি বনাবৰ কাৰণে এখন কেৰাহীত 2 চামুচ বাটাৰ গৰম হ'ব দিছো আৰু লগতে হালধি পাউডাৰ red chili powder ধনিয়া পাউডাৰ দি একেলগে 1 মিনিট মান লৰাই লৈছো আৰু এতিয়া মই বনাই লোৱা মছলা পেষ্ট দি দিছো আৰু ভালদৰে লৰাই লৈছো যাতে বাকি মছলাবোৰৰ লগত এই পেষ্টখিনি মিলি যায় এতিয়া 1 মিনিটৰ কাৰণে ঢাকন মাৰি মই হিজিবলৈ দিছো মিডিয়াম ফ্লেমত আৰু এতিয়া 1 মিনিট হৈ গল আৰু ইয়াত মই এতিয়া 1 গ্লাস পানী দি দিছো আৰু ঢাকন মাৰি উতলিবলৈ দিছো হাই ফ্লেমত এতিয়া উতল অহাৰ পাছত ইয়াত ফ্ৰাই কৰি ৰখা মাংসখিনি দি দিছো আৰু অলপমান নিমখ দি দিছো
আপোনালোকে ধ্যান ৰাখিব আগতেও আমি নিমখ দিছো মেৰিনেট কৰোতে সেই কাৰণে ইয়াত নিমখটো অলপ চাই লৈ দিব এতিয়া আকৌ ঢাকনখন দি মিডিয়াম ফ্লেমত 5 পৰা 6 মিনিট সিজিবলৈ দিছো আৰু 6 মিনিটৰ পিছত ইয়াত মই আধা চামুচ garam masala powder আৰু ফ্ৰেছ ক্ৰীম দি ভালদৰে লৰাই দিছো আৰু এতিয়া পুনৰ ঢাকন দি 3 মিনিটৰ কাৰণে সিজাম আৰু এতিয়া 3 মিনিট হৈ গৈছে এতিয়া ইয়াত মই 1 কিউব বাটাৰ দিছো আৰু ভালদৰে লৰাই লৈ নমাই থৈছো